নমস্কাৰ প্ৰিয় দৰ্শক বৃন্দ তুলসী ডিভাইন ইনচাইট্টলৈ আপোনাক হৃদয়ংগম স্বাগতম হিন্দু ধৰ্মক তুলসী গছক অত্যন্ত পবিত্ৰ বুলি মনা হয় এই গছত সাক্ষাৎ ভগৱান বিষ্ণু আৰু মা লক্ষ্মী দেৱীয়ে বিৰাজ কৰে ভগৱান বিষ্ণুৱে তুলসী পাতৰ অবিহনে কোনো ভোগ বা নবদ্য স্বীকাৰ নকৰে তুলসীক বিষ্ণুপ্ৰিয়া বুলিও কোৱা হৈছে সেয়েহে যি মানুহে তুলসী গছক পূজা কৰে সেই মানুহ কেতিয়াও দৰিদ্ৰ নহয় বা দুৰ্গতিক প্ৰাপ্ত নহয় তুলসীক মাত্ৰ জল অৰ্পণ কৰা মাত্ৰেই কি ফলপ্ৰাপ্ত হয় জানো আহক এই মহান কথা বা আখ্যান্তিৰ মাধ্যমেৰে এদিনাখন দেৱী সত্যভামাই ভগৱান শ্ৰীকৃষ্ণক সুধিছিল হে স্বামী আপুনি তুলসী গছৰ পূজা কিয় কৰে নিতৌ জল অৰ্পণ কিয় কৰে মই এই গছৰ জল অৰ্পণৰ মহত্বৰ বিষয়ে জানিব বিচাৰোঁ দেৱী সত্যভামাৰ এই প্ৰশ্নত ভগৱান শ্ৰীকৃষ্ণই কয় হে দেৱী সত্যভামা তুলসী সাক্ষাৎ লক্ষ্মী দেৱীৰ ৰূপ এই গছৰ নিত্য পূজা কৰিলে কুটিফল প্ৰাপ্ত হয় তুলসীক জল অৰ্পণ কৰা মাত্ৰেই মানুহৰ কুটিপাপ নষ্ট হৈ যায় তুলসীক জল অৰ্পণৰ মহাত্মাৰ কথা কোৱাৰ আগতে মই তোমাক এতিয়া অত্যন্ত প্ৰাচীন কথা কওঁ শুনক এই কথাৰ মাধ্যমেৰে তুমি সকলো প্ৰশ্নৰ উত্তৰ পাবা সেয়ে তুমি এই কথাক ধ্যানেৰে শুনা শ্ৰীকৃষ্ণই কয় যি মানুহে কেৱল মাত্ৰ এই কথা শ্ৰৱণ কৰে তেওঁ শতবৰ্ষ তুলসীক জল অৰ্পণ কৰাৰ পুণ্য ফল প্ৰাপ্ত হয় দেৱী সত্যভামাই কয় হে প্ৰভু মই এই পুণ্যদায়ক কথা অৱশ্যে শুনিব বিচাৰোঁ আপুনি মোক দয়া কৰি এই কথা শুনাও মই এই কথা সম্পূৰ্ণ ধ্যানেৰে শুনিব বিচাৰোঁ তেতিয়া ভগৱান শ্ৰীকৃষ্ণই সত্যভামাক তুলসীক জল অৰ্পণৰ মহাত্মাৰ কথা শুনাবলৈ লয় হে দেৱী সত্যভামা এই মহাত্মাৰ কথাৰ আঁৰত এটি প্ৰাচীন ইতিহাস আছে যি বহুতো উত্তম আৰু পুণ্যফল প্ৰদানকাৰী হয় প্ৰাচীন কালৰ কথা অৱন্তিপুৰত ধনেশ্বৰ নামৰ এজন ব্ৰাহ্মণ আছিল তেওঁ জন্মগতভাৱে ব্ৰাহ্মণ আছিল কিন্তু তেওঁ কৰ্মৰে হ্ৰস্তশপতি বুদ্ধিমানৰ কম্বল তথা চামৰা আদি বিক্ৰী কৰি ধন উপাৰ্জন কৰা তথা অত্যধিক অসত্য কথা কোৱা প্ৰবৃত্তিৰ আছিল তেওঁৰ মন সদায় বেয়া কাম কৰা মনস্থিতিৰ আছিল তেওঁ চোৰ বৈচা গমন তথা জোৱা আদিত আসক্ত আছিল তেওঁ কেতিয়াও জীৱনত পুণ্যৰ কাম কৰা নাছিল শাস্তুৰ অধ্যয়ন পূজা পাঠো কৰা নাই বৰঞ্চ সদায় নিজৰ মন অন্যৰ ধনৰ ওপৰত ৰাখিছিল তেওঁ দিনত ধন উপাৰ্জন কৰিছিল আৰু ৰাতিৰ বেচাৰ লগত কটাইছিল এইদৰে পাপী ধনেশ্বৰ ব্ৰাহ্মণ পাপকৰ্মৰে জীৱন অতিবাহিত কৰিছিল তেওঁ তেওঁৰ মুখেৰে ভগৱান বিষ্ণুৰ নাম স্মৰণ কৰা নাছিল বা অন্য দেৱ দেৱীকো পূজা কৰা নাছিল এইদৰে পাপকৰ্মৰে লিপ্ত হৈ তেওঁৰ জীৱন কেইবাবছৰো পাৰ হৈ গ'ল তাৰপিছত তেওঁ বেপাৰ কৰা মানসেৰে মাহেশী পুৰিলৈ যায় সেই নগৰৰ কাষেৰে নৰ্মদা নদী বৈ গৈছে সেই স্থানত সেই নদীত স্নান কৰিবলৈ বহু দূৰ দূৰণিৰ পৰা মানুহ আহে সেই ব্ৰাহ্মণে সেই নদীৰ ওচৰৰে আশ্ৰমতে দিন কটাবলৈ ধৰে সেই আশ্ৰমত অনেক বিদ্বান ব্ৰাহ্মণ পুৰাণৰ পঠন তথা ভগৱান বিষ্ণুৰ স্ততিত মগ্ন হৈ থকা দেখা গৈছিল সেই পাষন্দি ধনেশ্বৰ ব্ৰাহ্মণ সেই আশ্ৰমতে থাকিবলৈ ল'লে আৰু সেই বিদ্বান ব্ৰাহ্মণৰ লগত থাকি তেওঁ শ্ৰীহৰি বিষ্ণুৰ নাম শুনাৰ সৌভাগ্য হৈছিল তেওঁ সেই স্থানত প্ৰায় এমাহ থাকিছিল তাত অহা লোকসকল গো মাতাৰ পূজন কৰি ব্ৰাহ্মণক অন্নপ্ৰসাদ খুৱাইছিল তেতিয়া সেই পাপী ব্ৰাহ্মণো তেওঁলোকৰ লগত থাকি অন্নপ্ৰসাদ খাইছিল সেই আশ্ৰমতে এজোপা তুলসী গছ আছিল সেই ব্ৰাহ্মণে জ্ঞাতে বা অজ্ঞাতে সেই তুলসী গছত পানী ঢালিবলৈ লৈছিল তেওঁৰ মনত কোনো বিচাৰ নাছিল তেওঁ সদায় ৰাতিপুৱা শুই উঠি তুলসী গছত পানী ঢালিছিল এদিনাখনৰ কথা ধনেশ্বৰ ব্ৰাহ্মণ আশ্ৰমত ৰাতি শুই আছিল তেতিয়া সেই স্থানত এটা সাপ আহিছিল আৰু সেই সাপে ধনেশ্বৰ ব্ৰাহ্মণক শুই থাকোঁতে দংশন কৰিছিল সেই পাপী ব্ৰাহ্মণজন শুই থাকোঁতে মৃত্যুক প্ৰাপ্ত হয় ৰাতিপুৱা যেতিয়া অন্য ব্ৰাহ্মণে অচেতন অৱস্থাত সেই ব্ৰাহ্মণক দেখা পায় তেতিয়া আশ্ৰমত থকা ব্ৰাহ্মণসকলে তেওঁৰ মুখত তুলসীৰ পাত আৰু তুলসীৰ পানী ছটিয়াই দিছিল সিদিৰ মৃত্যু হোৱা কথা ইতিমধ্যে ব্ৰাহ্মণসকল জানিব পাৰিছিল পাপী ব্ৰাহ্মণৰ মৃত্যুৰ পিছত সেই স্থানত যমদুতৰ প্ৰসত হৈছিল আৰু তেওঁক ধৰি যমদূতে যমনগৰীলৈ লৈ যাবলৈ ধৰিলে গৈ থকা অৱস্থাত ৰাস্তাতে ধনেশ্বৰ ব্ৰাহ্মণে বিলাপ কৰিবলৈ ধৰিলে আৰু যমদূতক ক'বলৈ ল'লে হে যমদূত মোক কলৈ গৈ আছা মোৰ মৃত্যু কি কাৰণেই হৈছে তেতিয়া যমদুতে কয় আৰে দুষ্ট ব্ৰাহ্মণ তুমি জন্মৰ পৰা মৃত্যুলৈকে বহুতো পাপ কৰিছা তোমাৰ পাপৰ কাৰণে কলা সৰ্পই দংশন কৰিলে আৰু তোমাৰ মৃত্যু হৈ গল এতিয়া আমি তোমাক যমলোকত লৈ গৈ আছো তাত তোমাৰ পাপ কৰ্মৰ হিচাপ নিকাশ যমৰাজেই কৰিব আৰু নিশ্চয় তোমাক তেওঁক নৰকত পঠিয়াব যমদুতৰ কথা শুনি ব্ৰাহ্মণে চিঞৰি চিঞৰি বিলাক কৰিবলৈ ধৰে আৰু সেই জমদূতক ক্ষমা প্ৰাৰ্থনা কৰিবলৈ লয় কিন্তু যমদূত সেই ব্ৰাহ্মণৰ বিলাপত অকণমানো দয়া দেখুওৱা নাছিল তেওঁ সেই ব্ৰাহ্মণক টনা আজোৰা কৰি যমলোকত লৈ গ'ল যেতিয়া যমদুতৰ দুধ সেই ব্ৰাহ্মণক লৈ যমৰাজৰ ওচৰ পাইছিলগৈ তেতিয়া যমৰাজৰ ওচৰত বহি থকা চিত্ৰগুপ্তই সেই ব্ৰাহ্মণৰ জন্মৰ পৰা মৃত্যুলৈকে কৰ্মৰ সকলো হিচাপ নিকাচ ওলালে আৰু চিত্ৰগুপ্তই যমৰাজক ক'লে হে মহাৰাজ এই ব্ৰাহ্মণজন জন্মৰ পৰা মৃত্যুলৈকে পাপে পাপ কৰিছে তেওঁ কোনো পুণ্যৰ কামেই কৰা নাই তেওঁটো মূৰ্তিমান পাপী তেতিয়া তেওঁক কল্পবৰ্ষৰ বাবে নৰকত পঠিওৱা যাওক যমৰাজে কয় হেদূত জীৱনজুৰি পাপ কৰা এই ব্ৰাহ্মণজনক নিয়া আৰু কুম্ভীপাক নামৰ নৰকত থোৱা যাওক যমৰাজৰ আদেশ পালন কৰি হাঁহিমুখে যমদুতে সেই পাপী ব্ৰাহ্মণক লৈ গৈ মুদগৰে পিটিব ধৰিলে ইয়াৰ ফলত সেই ব্ৰাহ্মণৰ মূৰ ফাটি গৈছিল আৰু তেওঁ কুম্ভীপাক নামৰ নৰকত লৈ গৈছিল সেই নৰকত ডাঙৰ ডাঙৰ কেৰাহীত তেল উতলি আছিল আৰু সেই কেৰাহীৰ তলত ভয়ংকৰ অগ্নিকুণ্ড জ্বলি আছিল উতলি থকা তেলত জমটোতে সেই ব্ৰাহ্মণক পেলাই দিছিল কিন্তু যেতিয়াই সেই ব্ৰাহ্মণক উতলি থকা তেলত পেলাই দিছিল তেতিয়া সেই উতলি থকা তেল হঠাতে ঠাণ্ডা হৈ গৈছিল সেই বিচিত্ৰ ঘটনাক দেখি যমদুক আশ্চৰ্যকৰ হৈছিল এনেকুৱা ঘটনা যমদুতৰ লগত কেতিয়াও হোৱা নাছিল তেওঁ সেই তেলতে বহুতো পাপিক পেলাই দিছিল আৰু সেই তেলৰ পুৰণিত আৰ্্তনাত শুনা দেখা গৈছিল কিন্তু ধনেশ্বৰ নামৰ ব্ৰাহ্মণৰ ক্ষেত্ৰত ব্যতিক্ৰম হোৱা দেখা গৈছিল এই আশ্চৰ্যজনক ঘটনা দেখি যমদূতে তীব্ৰ বেগেৰে দৌৰি যমৰাজৰ ওচৰ পাইছিলগৈ তেতিয়া যমৰাজে যমদূতক সুধিছিল সেইদূত কি কথা ইমান তীব্ৰ বেগেৰে দৌৰি কিয় আহিছা তেতিয়া যমদুতে যমৰাজক কয় হে মহাৰাজ আপুনি যিজন ব্ৰাহ্মণক কম্ভীপাকত ৰাখিবলৈ গৈছিল তাক কম্ভীপাক নৰকত ৰখাৰ লগে লগে নৰকত অগ্নি নুমাই গ'ল সেই উতলি থকা তেলৰ চেঁচা হৈ গ'ল তেতিয়া যমৰাজে কয় ই এটা বিচিত্ৰ কথা হৈ পৰিল এনেকুৱাতো কেতিয়াও হোৱা নাছিল যমৰাজে বিচাৰ বিবেচনা কৰি থকা সময়তে সেই স্থানত দেৱৰ্শী নাৰদৰ আগমন হয় দেৱৰ্শী নাৰদক দেখি যমৰাজে অত্যন্ত প্ৰসন্ন হৈ তেখেতক প্ৰণাম কৰি আদৰণিয়ে জনাইছিল যমৰাজে দেৱৰ্শী নাৰদক কয় হে দেৱৰ্শী আপুনি উচিত সময়ত আহিছে আমি আজি এজন অত্যন্ত পাপী ব্ৰাহ্মণক কুম্ভীপাক নৰকত ৰাখিছিলোঁ কিন্তু ৰখাৰ লগে লগে নৰকৰ অগ্নি শান্ত হৈ গ'ল আৰু উতুলি থকা তেলো চেঁচা হৈ পৰিল যমৰাজৰ কথা শুনি দেৱৰ্শী নাৰদে কয় হে ধৰ্মৰাজ আপুনি যিজন ব্ৰাহ্মণক কুম্ভীভাগ নৰকত ৰাখিছে তেওঁক নৰকত ৰখাৰ যোগ্য নহয় কিয়নো এই ব্ৰাহ্মণৰ দ্বাৰা অজানিতে এনেকুৱা কৰ্ম হৈ গৈছিল যি কৰ্ম নৰক যন্ত্ৰণা নাকদায়ক আছিল যি মানুহে পুণ্য কৰা মানুহৰ লগত থাকে তেওঁ অৱশ্যে পুণ্যৰ ভাগ পায় আৰু এই ব্ৰাহ্মণজনটো এমাহ ভগৱান বিষ্ণুৰ ভক্তৰ লগত আছিল এই ব্ৰাহ্মণে আশ্ৰমত থাকেই তুলসীক জল অৰ্পণ কৰিছিল সেয়েহে তেওঁ বহু পুণ্যৱান হৈ গৈছিল তেওঁৰ পূৰ্বৰ সমস্ত পাপ নাশ হৈ গৈছিল এই ব্ৰাহ্মণ এতিয়া বিষ্ণুৰ লোক যোৱাৰ অধিকাৰী হ'ল এই ব্ৰাহ্মণে অজানিতে ইমানখিনি পুণ্য অৰ্জন কৰিলে যি জন্ম জন্মান্তৰে মানুহে লাভ কৰিব নোৱাৰে সেয়েহে এতিয়া তেওঁক নৰক যন্ত্ৰণা নিদিব এই ব্ৰাহ্মণক পাপৰ বাবে কেৱল মাত্ৰ শাস্তি দিয়াৰ নামত নৰক লোক দৰ্শন কৰাওক দেৱৰ্ষীৰ কথা শুনি যমৰাজ অত্যন্ত প্ৰসন্ন হয় আৰু ব্ৰাহ্মণক কুম্ভীপাক নামৰ নৰকৰ পৰা বাহিৰ কৰি লৈ আহিব দিয়ে আৰু দূতক কয় হে দূত এই ব্ৰাহ্মণ মহাত্মাজনক লৈ যাওক আৰু সম্পূৰ্ণ নৰক লোক দৰ্শন কৰাওক যমৰাজৰ আদেশ শিৰগুত কৰি যমদূতে ব্ৰাহ্মণক লৈ যায় আৰু ব্ৰাহ্মণক সম্পূৰ্ণ নৰক দৰ্শন কৰায় আৰু ইয়াৰ পিছত যক্ষ লোক লৈ যায় ব্ৰাহ্মণজন এজন যক্ষ হৈ যায় শ্ৰীকৃষ্ণই কয় হে দেৱী বনস্পতিৰ নাম তুলসী আৰু মাখা নাম কাৰ্তিকা প্ৰিয় একাদশীৰ তিথি নাম ছয়ক্ষেত্ৰা নামৰ দৰ্কাধিপতি মম বনস্পতিত মোৰ তুলসী প্ৰিয় মাহত কাতি মাহ তিথিত একাদশী আৰু ক্ষেত্ৰত মোৰ দ্বাৰকা প্ৰিয় সেয়েহে যি মানুহে নিত্য তুলসী পূজা কৰে তুলসীক জল অৰ্পণ কৰে তেওঁ মোৰ সকলোতকৈ প্ৰিয় হয় সেই মানুহৰ কেতিয়াও দুৰ্গতি নহয় সেই মানুহ কেতিয়াও নৰকত যাব নালাগে যি ঘৰত তুলসীৰ গছ সদায় সেউজীয়া হৈ থাকে সেই ঘৰত সুখ শান্তি আৰু সমৃদ্ধি হৈ থাকে ভগৱান বিষ্ণুৰ পূজাত আৰু তেওঁক অৰ্পণ কৰা নবৈদত তুলসীৰ পাত অৱশ্যে থকা উচিত কিয়নো তুলসী পাতৰ অবিহনে ভগৱান বিষ্ণুৱে যিকোনো প্ৰকাৰৰ নবৈদ স্বীকাৰ নকৰে সেয়েহে প্ৰত্যেক ঘৰতে তুলসীৰ গছ থকাটো শুভকাৰক যদি আপোনাৰ ঘৰত তুলসী গছ আছে তেন্তে সুখ শান্তি আৰু সমৃদ্ধিৰ বাবে তুলসী উৰুণি অৱশ্যে দান কৰক মনত ৰাখিব উৰুণি অবিহনে তুলসী অধুৰা হৈ থাকে তুলসী কেৱল মাত্ৰ এজোপা গছ নহয় বৰঞ্চ তুলসী বিষ্ণু পত্নী সেয়েহে তুলসী উৰুণি অৱশ্যে দান কৰক ইয়াৰ দ্বাৰা প্ৰতি পত্নীৰ মাজত প্ৰেম আৰু বিশ্বাস বাঢ়ে ঘৰত থকা মহিলা সদায় সুখী আৰু সৌভাগ্যৱতী হৈ থাকে তুলসীৰ বিবাহ অৱশ্যে কৰিব লাগে ইয়াৰ দ্বাৰা মানুহৰ সমস্ত দুখৰ অন্ত হয় আৰু সাংসাৰিক জীৱন সুখীময় হৈ থাকে তুলসীৰ ওচৰত অপশব্দ কোৱা উচিত নহয় তুলসীৰ ওচৰত ভুলুটো জোতা চেণ্ডেল অথবা চাৰু লেপামোচা কৰা বস্তু থ'ব নালাগে তুলসী গছৰ আশে পাশে থু পেলালে খুৰ অনৰ্থ হয় তুলসীৰ ওচৰত ভৰ্তি হৈ থকা পানীৰ পাত্ৰ থ'ব নালাগে তুলসী গছৰ ওচৰত দ্বীপ জ্বলোৱাৰ পিছত দ্বীপটি তাৰ পৰা আঁতৰাই দিব লাগে কিয়নো তুলসীৰ ওচৰত নুমাই থকা দ্বীপ ৰখাটো অশুভ বুলি মনা হয় যি স্থানত তুলসী গছ থাকে সেই স্থান সদায় চাফ চিকুণ কৰি ৰাখিব লাগে সেয়েহে নিয়মিত ৰূপত তুলসী গছৰ ওচৰে পাজৰে চাফ চিকুণতাত ধ্যান ৰাখিব তুলসী গছৰ ওচৰত শিৱলিংগ অথবা গণেশৰ মূৰ্তি বা বিক্ৰ ৰাখিব নালাগে লগতে তুলসীৰ লগত একেলগে অন্য যিকোনো প্ৰকাৰৰ উদ্ভিদ বা গছ ৰোপন কৰা অশুভ বুলি কোৱা হৈছে তুলসী গছৰ ওচৰত কাপোৰ শুকাব নালাগে ইয়াৰ দ্বাৰা অশুদ্ধ পানী তুলসী গছৰ ওপৰত পৰিব পাৰে ধ্যান ৰাখিব তুলসী পাতক কেতিয়াও নখেৰে ছিঙিব নালাগে ইয়াৰ দ্বাৰা তুলসীক অপমান কৰা হয় তুলসী গছৰ পাত শুকাই পৰিলে তেতিয়া ইয়াক জাবৰৰ ডোমত পেলাই নিদিব সেই পাতবোৰক তুলসীৰ ভেটিত পুতি দিব ৰবিবাৰে তুলসীৰ পাত চিঙিব নালাগে আৰু জলো অৰ্পণ কৰিব নালাগে ৰবিবাৰৰ বাহিৰেই সকলো দিনতে ৰাতিপুৱা তুলসীক জল অৰ্পণ কৰিব প্ৰায়বোৰ আই মাতৃসকল অৰ্থাৎ মহিলাসকলে স্নান কৰাৰ পিছত চুলি খোলা ৰাখি তুলসীক জল অৰ্পণ কৰে এনেকুৱা কৰিব নালাগে চুলি বান্ধি শিৰত সিন্দুৰ ধাৰণ কৰিহে জল অরপন কৰিব ইয়াৰ দ্বাৰা তুলসীৰ আশীৰ্বাদ প্ৰাপ্ত হয় খৰত তুলসী গছ ৰোপনৰ সময় ধ্যান ৰখা উচিত যে ইয়াৰ বাবে বেয়া মাটি ব্যৱহাৰ নকৰে যেন তুলসীৰ ভেটিৰ বাবে শ্মশান তথা অশুদ্ধ মাটি প্ৰয়োগ কৰিব নালাগে ইয়াৰ দ্বাৰা তুলসী মাৰ উষ্ট হয় আৰু শুকাবলৈ ধৰে তুলসী গছ কেতিয়াও অশুদ্ধ ঠাইত ৰোপণ কৰিব নালাগে নলা অথবা বাথৰুমৰ ওচৰত কেতিয়াও তুলসী গছ ৰাখিব নালাগে অন্যথা তুলসী গছত অশুদ্ধ পানী পৰিব পাৰে যাক বহুত অশুভ বুলি কোৱা হৈছে ঘৰত কেতিয়াও তুলসী গছ শুকাব নালাগে শাস্ত্ৰৰ মান্যতা অনুসৰি তুলসী গছ শুকালে ই অশুভ সংকেত দিয়ে ঘৰত তুলসী গছ শুকাই গ'লে সুখ সমৃদ্ধি গুচি যায় শুকাই যোৱা তুলসীত মা লক্ষ্মীয়ে বিৰাজ নকৰে সেয়েহে তুলসী গছ শুকাই যাবলৈ দিয়া উচিত নহয় শাস্ত্ৰ অনুসৰি মাহেকীয়া ধৰ্মৰ সময়ত মহিলাই তুলসীক জল অৰ্পণ কৰিব নালাগে আৰু তুলসীক চোৱাটো বৰ্জিত বুলি কোৱা হৈছে তুলসীক বিনা স্নানে জল অৰ্পণ কৰা উচিত নহয় আৰু ভৰিত চেণ্ডেল আদি পিন্ধিও জল অৰ্পণ নকৰিব তুলসীক জল অৰ্পণ কৰাৰ সময়ত মনত ৰাখিব যে সেই পানী যেন আপোনাৰ ভৰিত নপৰে ইয়াৰ দ্বাৰা তুলসীক অপমান কৰা হয় শ্ৰীকৃষ্ণই কয় নিতৌ তুলসী দৰ্শন কৰিলে মানুহে স্বৰ্গপ্ৰাপ্তি কৰিব পাৰে আৰু তুলসী পাত সেৱন কৰিলে তেওঁৰ সকলো পাপ নষ্ট হৈ যায় তুলসী গছ সদায় ঘৰৰ সন্মুখত ৰোপণ কৰিব লাগে ইয়াক পূব অথবা উত্তৰ দিশত ৰোপণ কৰিলে সকলোতকৈ অধিক শুভ ফল দিয়ে বুলি কোৱা হৈছে তুলসীৰ ওচৰত মৰুস্থলীও উদ্ভিদ ৰখাটো অত্যন্ত অশুভ বুলি কোৱা হৈছে এনেকুৱা গছৰ পৰা নাকাৰাত্মক শক্তিৰ আকৰ্ষণ হয় শাস্ত্ৰত কোৱা হৈছে যে যি গছৰ পৰা সেউচিয়ামলা কলিৰ উৎপত্তি নহয় তাৰ ঠাইত কাঁইট ওলাই সেই গছক তুলসী গছৰ ওচৰত ৰাখিব নালাগে শাস্ত্ৰত কলগছৰ বিশেষ মহাত্মৰ বিষয়ে কোৱা হৈছে তুলসীৰ ওচৰত কলগছৰ ৰোপণ কৰি দিলে কেইবাগুণো শুভ ফল প্ৰাপ্তি হয় কলগছত ভগৱান বিষ্ণুৰ বাস হয় কলগছক তুলসীৰ ওচৰত ৰোপণ কৰিলে ঘৰত সুখ শান্তি আহে তুলসীৰ ওচৰত শালিগ্ৰাম অৱশ্যে ৰাখিব তুলসীৰ ওচৰত শালিগ্ৰাম ৰাখিলে তুলসীয়ে আৰু অধিক শুভ প্ৰভাৱ দিয়া আপুনি দেখিবলৈ পাব শালিগ্ৰামক ভগৱান বিষ্ণুৰ নিৰাকাৰূপ বুলি কোৱা হৈছে ই কলা ৰঙৰ শিল যাক বিলক্ষণ আৰু মূল্যৱান বুলি কোৱা হৈছে ইয়াক তুলসীৰ ওচৰত আপোনাৰ ঘৰত ৰাখিলে আপোনাৰ ঘৰৰ পৰা সম্পূৰ্ণ নাকাৰাত্মক শক্তি নষ্ট হৈ যাব ঘৰত মাত্ৰ এটাহে শালিগ্ৰামৰ পূজা কৰিব লাগে পুৰাণত শালিগ্ৰামৰ পূজা ভগৱান বিষ্ণুৰ মূৰ্তিতকৈও উত্তম বুলি কোৱা হৈছে শালিগ্ৰামত চন্দনৰ ফট দি তাত তুলসী এপাত ৰাখিব লাগে প্ৰতিদিনে শালিগ্ৰামক পঞ্চামৃতৰ দ্বাৰা পূজা কৰিব লাগে এনেকুৱা কৰিলে সকলো জন্মৰ পাপ নষ্ট হৈ যায় শালিগ্ৰাম সকাৰাত্মকতা আৰু সাত্তিকতাৰ প্ৰতীক প্ৰিয়দৰ্শক বৃন্দ এইদৰে ভগৱান শ্ৰীকৃষ্ণই দেৱী সত্যভামাক তুলসী গছক জল অৰ্পণ কৰাত মহাত্ম আৰু ঘৰত তুলসী গছ ৰোপণৰ নিয়ম কৈছিল এই কথা বা আখ্যান্তি জানি কেনে লাগিল অৱশ্যে কমেণ্ট বক্সত আপোনাৰ মতামত ৰাখক যদি আখ্যান্তি ভাল লাগিছে তেন্তে ভিডিঅ'টি অৱশ্যে লাইক কৰিব লগতে কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ আৰু জয়মা তুলসী অৱশ্যে লিখিব আপোনাক এটি অনুৰোধ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টি ছ'চিয়েল মিডিয়াৰ বিভিন্ন গ্ৰুপত শ্বেয়াৰ কৰে যেন এনেধৰণৰ আধ্যাত্মিক জ্ঞানসম্পন্ন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ